Hello guys, welcome back to my channel again after 1 month. One month. Ek mahe nai mane moi active na hoy bole kobo pari YouTube. Guys, I'm back again with my vlogging attitude. So to herai goisile mur hori goisilu mur je eta YouTuber channel ase. Kali suddenly muk junior ejoniye kole je gargi ba vlog kyo bonua nai tumi. Then asli মানুহে নটিছ কৰিছে নি মই যে ব্লগ বনোৱা নাই মই মোৰ এনেকুৱা ফিল হৈ আছিলে যে মই বনাইছোঁ নে নাই কাৰো লুক আউট নহয় বা কোনো একো ৰেছপঞ্চো কৰা নাছিলে কিন্তু মই যেতিয়া মেছেজ ৰিকুৱেষ্টবোৰ চালোঁ ইনষ্টাগ্ৰামত যে গাৰ কিবা তুমি ব্লগ দিয়া নাই কি হ'ল তুমি ব্লগ কিয় দিয়া নাই আজিকালি আৰু বহুতে সুধিছে মানে এনেকৈ এনেকৈ আৰু মানে কিনো ব্লগ কৰাম ক'তো যোৱাই হোৱা নাই আমাৰ এতিয়া পিজিত মানে এতিয়া কি হৈছে ষ্ট্ৰিক হয় আমাৰ পিজিখন মানে মানে ওলাওঁতে মাহঁতে অকণমান মানে সোধে আৰু ক'ত যোৱা কি কথা এইবোৰ এক্সকিউজ দি দিয়ক ইমান ৰিভিউ ব্লগ মানে কনষ্ট্ৰাকশ্যন এতিয়া আমাৰ প্ৰিন্সিপিয়া দুৱৰা মানে আমাৰ ফেয়াৰত কি কৰি আছে কলেজত ক্লাছ আছে এয়াই আমাৰ কলেজৰ ছোৱালী এয়া ইয়াৰ ধান আছিলে আমি এটা ধৰা খাব জানো খাম চাম মই কোনো তহঁতৰ পৰা অকণমান অকণমান খাম খুবছোঁ মই বহুত দিনৰ পৰা ব্লগ বনাইছোঁ গম পোৱা নাই ওলাবি অঁ তহঁতি ওলা হাই গ হাই কেনে ক ব্লগত ডোচা খাওঁ ব'ল প্ৰিন্সি ডোচা খাওঁগে ব'ল ফেয়াৰৱেল পাতে মানে সিহঁতি ৰুম বিচাৰি পোৱা নাই বহুত কষ্ট হৈছে কলেজৰ জীৱনৰ ক্লাছটো কৰি মই মন চাই মিলি খাবলৈ ওলাইছোঁ আহক আমি খাওঁ দিনমান ব্লগ বনাইছে মন চাই খাবলৈ ওলাইছোঁ এৰা বাৰ চাম দিদা আছে সিহঁতি কেমেৰা পাৰ্চন গীতাশ্ৰী এয়া কেমেৰা পাৰ্চনৰ হ'ব মই এইবিলাক কেমেৰা কৰিলে ইমান বেয়া কেলে আজি মই বহুত ধুনীয়াকৈ ওলাইছোঁ পৰা হৈ আছে সেইকাৰণে ব্লগ নবনোৱা হ'ল চানাখোৱা আড্ডাস্থলী কৃষ্ণাশ্ৰী কৃষ্ণালী কৃষ্ণাশ্ৰী হ'লে বৰ কথা দুজনটো দি দিম দি দিওঁ এইকেইটা চাই নাম এইকেইটা লিখি দে মিনুৰী এয়া মিনাক্ষী গগৈ আমাৰ দেখিবলৈ পাইছে এই 4 নম্বৰটো ব্লগত তাই ওলাইছে আজি এমাহৰ মূৰত মই আকৌ ব্লগ বনাইছোঁ মোৰ সাহস এয়া অনিয়ন বডি মেম্বাৰ এতিয়া গায়ত্ৰী শইকীয়া কিবা কবা মোকো উলিয়াই ষ্টাৰ্ট দেই গাইড পিন পিন মোনাটো পিন এইটো তাইৰ মোনা এইটো 100 টকীয়া মোনা অঁ ঠিক আছে মই কাটিবলৈ যাওঁ গাইজ এয়া গাড়ী আমাৰ এতিয়া সামৰণি মাৰিছোঁ দেই এয়া এয়া আমাৰ কি সেইটো কি মানে বহুত কামি ছোৱালীজনী এয়া মুচ আঁকিছে মুচ কাটিছে এয়া পিংক কালাৰকেইটা কি বনাবি পাউল এইকেইটা মুচ
Hey guys, status this up. Aji pora niramik prani. Aji pora niramik prani mane. Mane ki bujali kason? Mane adi ma je ami je tomar Kobol lagi. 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 Kobol l